কন্যা সৌভাগ্য বৃদ্ধিৰ কাৰণে মই তোমাক পানী গ্ৰহণ কৰিছোঁ। মোৰ সৈতে তুমি আজীৱন সুখেৰে বাস কৰিবা। আমি দুয়ো ভকত ভাগৱতৰ সন্মুখত বিবাহ কাৰ্য সম্পাদন কৰিছোঁ। দুয়ো এক হৈ এই পবিত্ৰ মিলনেৰে আমি পবিত্ৰ জীৱন যাপন কৰিম। এই পবিত্ৰ মিলনত হোৱা সতী সন্ততি ভক্তিপৰায়ণ আৰু আয়ুষ্মান হওক। তুমি শিলৰ নিচিনা স্থিৰ হোৱা। তোমাৰ সকলো শত্ৰুক পৰাজয় কৰিবলৈ ভগৱন্তই তোমাক শক্তি দিয়ক। কৃষ্ণ এতিয়া দুইজন উঠিব।